हेलो गाइस वेलकम टू माय चैनल मधुस ब्लॉग और मैं आज पान बजार थका हेरिटेज सेंटर माने ओल्ड डीसी बांग्लो तो हेरिटेज सेंटर बना से इतना पर्यटक कारण आम चाहिए पार आपको और प्रथम मोर चेनेल स्वागत जदि मोर चेनेल आपल लाइक कमेंट शेयर एंड सब्सक्राइब करशेष धन्यवाद और जदि ना कर दी आशादी और इतना भिडिओ पलम नक आरम्भ करके आम निजर काम कारण उलुबारी गलो कम तो नहले इते सोमाई आज तो इने भिडिओ हम ब्लग सब चक एया देखी से पान बजार एक बस स्टेडर अकत जगह अपना चिनी निश्चय गुवाहाटी थका और आम भर एनेदरे सोमायर छबिबूर देखा पा जाए एने चित्रांकन करणे फलक किसान आसे ताते जो आम भर कि बस्तु आज तार विषय जानव पार जने माजुली कर्णार द मीटिंग रूम द आर्ट लबी एने कईमान फलक और भर जी जी आसे सकोबूर चाल फलक कईनत जास्ट एट डेमो दीरी जाते सुविधा है कौन फाले कि आसे कि ना सकोबूर देखाई यू देखिसे आम इतना भर सोम भर कनो आसे सकोबूर चम और आपको देखाई अपना चाय भिडिओते बांगलोटर भर आम सोमाय गलो खूब सुंदर चित्रांकन करा प्रत्येक छबिये जन एक कथा कैसे भाव हो भर सोमाय गो इते देखी से कईगम व्यक्तिर फटो आसे निश्चय विषय लिखाओ आज मोर खूब नपढ़ कारण मोर अलग समय नाटनी आसे एक बारे भर गई और ये देखी से एने किसान सुंदर फलक किसान जानवलगिया कथा इते आसे अलग आगल गई देखी एक लाइब्रेरी सदृश देखा गई से और भर सोमाय गई बहुत कितब आज बहुत मानने आसे कईबाणो अपर निश्चय लगतियाल मैं तारे एट टपिक विचार पासी अलग समय पढ़ चेस्ा करते बहिकने पढ़ी जिमानी पार पढ़ी सदा मैं आलफार किदर जन्म हो जान मन जाए मैं तेने कब पाल और पढ़ चेस्ा कर सकोबूर देखा तहत मीटिंग हाउस सके इते क्या बैठक कर हल टाइप है मैं बेस चिंरी कि कथ तो कब पर ना एनेक आम बांगलोटर भितरी भागखिनि देखाइछो आरो आपोनालोकको देखुवाबोलै जत्न करिछो जे कि आसे आरो बांगलोटर भितरत एखन विपणीयो आसे जत आपोनालोके थलुवा सामग्री बस्तुरे समृद्ध आसे खूब धुनिया हेन्डबेग आसे आपोनालोके निश्चय इयाते आहि क्रय करिब पारे विपणी लगतियाल सको बयन शिल्पर वस्त्र शिल्पर लैके आसलते समाज व्यवहित सको सामग्री देखने पा जाए जने कलह मुखा माजुली जी मुखा शिल्पर विख्यात सकोबूर बस्तुक इते दांगी धरी अतिथिपरायण जी जी सामग्री लगे सकोबूर देखा इते चेस्ा करातशाल सकोबूर इते आपन
মানে দেখুৱাইছে আৰু আমিও চাই খুবেই আনন্দিত। আমি ওপৰলৈ গৈ আছোঁ, ওপৰত মিউজিকেল হেৰিটেজ আছে। আৰু বাংলোটোৰ একেবাৰে ওপৰৰ ভাগত অসমৰ ব্যৱহৃত, মানে অসমৰ বুলি নহয় গোটেই থলুৱা যিবোৰ সামগ্ৰী আছে, থলুৱা জনজাতিৰ যিবোৰ ব্যৱহৃত সামগ্ৰী, বাদ্যযন্ত্ৰ, সেই সকলোবোৰ ইয়াতে এপদ এপদকৈ সংৰক্ষণ কৰিছে আৰু সকলোবোৰৰ নামৰ সৈতে বস্তুবোৰ থোৱা হৈছে। আৰু এনেদৰে আমি, মই বহুতে নাজানিছিলোঁ, কিছুমান বস্তু মই নাজানিছিলোঁ, সেইবোৰো মোৰ মানে এইবোৰ বাদ্যযন্ত্ৰ মই মানে চিনি পাওঁ আৰু চিনি পোৱা হৈছোঁ। আৰু খোল, মৃগয়া, বাঁহী সকলোবোৰ ইয়াতে ধুনীয়াকৈ সংৰক্ষিত কৰা হৈছে। আৰু এনেদৰে আপোনালোকে ডিচি বাংলোটো আহিব আৰু উপভোগ কৰিব অসমৰ যি সংস্কৃতিৰ লগত বাদ্যযন্ত্ৰ, সেই সকলোবোৰ ইয়াতে দেখুৱাইছোঁ। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদিহে ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ডিচি বাংলোৰ ভিতৰৰ লগতে বাহিৰৰ পৰিৱেশো খুবেই ধুনীয়া, খুবেই সুন্দৰ। যি লুইতৰ সৌন্দৰ্য, আচলতে মাজুলী কৰ্ণাৰ এই লুইতখনৰ এইটো পাৰে মাজুলী কৰ্ণাৰ বুলি কোৱা হৈছে আৰু খুবেই সুন্দৰ। আৰু সন্ধিয়াৰ ভিউটো একচুৱেলি বহুত ধুনীয়া হয়। মই যিহেতুকে দিনৰ ভাগত আহিছোঁ, ইমান ধুনীয়াকৈ সেইটো পাৰে উমানন্দ, উৰ্বশী গোটেইবোৰ ইমান ধুনীয়াকৈ দেখি পোৱা যায়। আৰু হোৱা দূৰত ৰ'পৱে খুবেই ভাল লগা। আৰু একচুৱেলি তাতে আপোনালোকে সময়বোৰ কটাবলৈ খুবেই সুন্দৰ আৰু ভাল লাগিছে সেউজীয়াৰে। আৰু নতুন নতুন কিছুমান বস্তু বনাই আছে, এতিয়ালৈকে হৈছে যদিও সম্পূৰ্ণকৈ হোৱা নাই, তথাপিতো যিহেতুকে মুকলি কৰি দিয়া হৈছে আৰু খুব ধুনীয়া যি লুইতৰ, ব্ৰহ্মপুত্ৰৰ যি সৌন্দৰ্য সকলোৱে উপভোগ কৰিব পাৰে আহি আৰু দেখিছে। আৰু মই কেতিয়াবালৈ দেখাম আপোনালোকক সন্ধিয়াৰ ভিউ যদিহে মই যোৱা হয়। দেখিছে আৰু সকলোৱে চাওক, খুবেই সুন্দৰ, খুবেই ধুনীয়া। ইয়াতে ফটো মাৰিলে ভাল হ'ব নেকি? আৰু ইয়াতে আপোনালোকে চেয়াৰ্ছ খেলিব পাৰে। হয়, এনেকৈ লৈ নিব ধৰিছোঁ, এনেকৈ বি দিব। এইফালৰ পৰা মমি দিছে আৰু ইফালৰ পৰা মই দিম, এটা এটা আগত দিয়ে। আৰু ইফালে লুডু, ডাঙৰ লুডু এইখন। তিনি ওলাইছে, দেখালিছে।
আমার আর্মি জয়েন করব তার কারণে এনেকে মানে গই আছে আর ফাইনালি মমি পাস ট্রেনিং অত আর সরু সরু হাউস এইব খেলার কারণে এখানে কিট প্লে জোন হয় তাতে সরু বাচ্চায় খেলিব পারে খুব সুন্দর হাউস বানাই দিছে আর মোর লগত মমি আছে ইয়াদ আছে মই ইফালে জুলি আছো মমি মমির হাইটো নুলাই ভালকে হা আর আমি দুটা এনেকে জুলি আছো কিবা তো ভাল লাগিছে বস্তুটো একদম শান্ত পরিবেশ খুব সুন্দর আর বহুত ধুনিয়া বানাইছে আর ইহতে বহুত মেইনটেইন করে রেখেছে সাফ চিকুণতা সেটু মানিবই লাগিব বহুত শান্তিপ্রিয় পরিবেশ আর জায়গাটো ভালে লাগিছে ওভারঅল আপনাদের আহিব ইয়াতে পানবজারত আছে পানবজার পানি ট্যাঙ্কি একদম সন্মুখতে টিকেট 100 টাকা করে হয় আপনাদের নিশ্চয় আহিব ইয়াতে গাইস এইটোয়ে আছিল অল ডিসি বাংলো আর আপনাদের দেখিছে মোর চারিওফালের পরিবেশ আর খুব সুন্দর খুবই ধুনিয়া হেরিটেজ সেন্টার হয় এটু আর এতিয়া খুবই ভাল লাগে ভাল লগা আর ইয়াতে টাইম পাস করবলে খুব ভাল আর ইয়াতে আপনাদের যদি কিতাব পড়িব বিচাৰে তো ভিতৰত কিতাপো আছে আপোনালোকে তাতে বহি কিনে পড়িব পাৰে আৰু যদিহে মোৰ ভিডিওটো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এতিয়ালৈকে লগ পাম আপোনালোকক অন্য এটি ব্লগত আজিলৈ বাই বাই